নমস্কাৰ স্বাগতম নতুন এটা ভিডিঅ'লৈ বৰ্তমান মই আছোঁ গুৱাহাটী পশ্চিম বৰাগাঁও শিফটিং গিয়াৰ্ছত আছোঁ আৰু শিফটিং গিয়াৰ্ছত বিভিন্ন ধৰণৰ গাড়ী আপোনালোকে পাই যাব দেখা পাইছে এচিবি সেগমেন্ট হেচবেক সেগমেন্ট মানে ইনোভা পাব স্কৰপিঅ' পাব আৰ্টিগাৰ পাব ইকো স্পৰ্ট পাব টাটা সুমো পাব তাৰপিছতে বেলেনো সুইফট ডিজায়াৰ চেলেৰিঅ ৱেগনাৰ বিভিন্ন ধৰণৰ গাড়ী পাব মানে ৰাস্তা কাষত তেওঁলোকে ডিসপ্লে কৰি ৰাখিছে আৰু ভিতৰটো গাড়ী আছে ভিতৰ গাড়ীখিনি মই আপোনালোকক দেখাম লগতে দাদা এজন আছে দাদা কি খবৰ ভাল আচ্ছা দাদা আপোনালোকৰ বৰ্তমান গাড়ী কিমান আছে 100 ওপৰত আছে নে গাড়ী আমাৰ ইয়াত দাদা বৰ্তমান 100 প্লাস হ'ব 100 প্লাস হ'ব তো আপোনালোকৰ ডিজেল ভাৰ্চন পেট্ৰল ভাৰ্চন সব গাড়ী আছে আচ্ছা আমি সন্মুখত এখন সিয়াজ আছে এইখন আপোনাৰ 2017 হয় আচ্ছা এইখন আপোনাৰ 46000 ৰানিং হৈছে ZXi প্লাস টপ মডেল আচ্ছা প্ৰাইস কিমান আছে এখন প্ৰাইস আপোনাৰ 620 আৰু এই গাড়ীখন ৰিফাইনেন্সত ডাউন পেমেন্ট কিমান দিব ৰিফাইনেন্সত এইখন আপোনাৰ 2 লাখ মান টকা দিলে ডাউন মান দিলে আহি যাব নেক্সট এখন আছে সুইফট ডিজায়াৰ VX নে VDI VXi এইখন এখনৰ প্ৰাইস কিমান ৰাখিছে 425 মানে আপোনাৰ 4,25,000 4,25,000 টকা সুইফট দিছে যদি আপোনালোকৰ ডিজায়াৰখন পছন্দ হৈছে 1.5 লাখ টকা ডাউন পেমেন্টত আপোনালোকে ডিজায়াৰ লৈ যাব পাৰিব আৰু নেক্সট এখন আছে দাদা i20 স্পৰ্টছ এইখন 2018 হয় এইখন আপোনাৰ ৰানিং হৈছে আপোনাৰ 62000 হয় এইখনৰ প্ৰাইস আছে 580 নেক্সট এখন আছে আৰু এখন আছে i20 এখনৰ প্ৰাইস কিমান আহিব এখন আপোনাৰ 2017 হয় এইখন 48000 চলিছে আচ্ছা এইখনৰ আপোনাৰ 5,20,000 আছে ইয়াত আপোনাৰ 360 ডিগ্ৰী ভিউ কেমেৰা লগোৱা আছে আচ্ছা এখনৰ ডাউন পেমেন্ট কিমান দিব লাগিব এইখন আপোনাৰ 2 লাখৰ আশপাশ আহিব আপোনাৰ 2 লাখ টকা তো এখন আছে হুণ্ডা জেজ এইখন 2016 হয় হুণ্ডা জেজ এখনৰ প্ৰাইস কিমান আহিব 70,000 চলিছে হয় আপোনাৰ এইখনৰ প্ৰাইস আছে 385 এখনৰ আপোনাৰ ডাউন পেমেন্ট 120 দিলে আহি যাব এইখন 1,20,000 টকা দিলে আপোনালোকে হুণ্ডা জেজ লৈ যাব পাৰিব কেমেৰা আহিব এইখনত বেক কেমেৰা আছে আচ্ছা টাচ স্ক্ৰীন ডিসপ্লে আছে এইখনত হয় গাড়ীটো ওকে আছে গাড়ী ওকে আছে দাদা এখন হোৱাইট কালাৰ চেলেৰিঅ আছে এখনৰ প্ৰাইস কিমান ৰাখিছে এখনৰ প্ৰাইস আছে 4,25,000 4,25,000 পেট্ৰল নে ডিজেল এখন আপোনাৰ পেট্ৰলৰ ডাউন পেমেন্ট কিমান দিব লাগিব এখনৰ ডাউন পেমেন্ট আপুনি এখনৰ 1.5 লাখ মান দিব লাগিব 1.5 লাখ টকা 1.5 লাখ টকা ডাউন পেমেন্ট দিলে আপোনালোকে চেলেৰিও লৈ যাব পাৰিব তো নেক্সট এখন আছে ভলছৱাগন পলো এখনৰ প্ৰাইস কিমান ৰাখিছে এখনৰ প্ৰাইস 4 লাখ আছে 4 লাখ হয় পেট্ৰল নে ডিজেল পেট্ৰলৰ ন হয় কাগজ পাতি ট্ৰান্সফাৰ কৰি দিব আপোনালোকে হয় কৰি দিম সব কৰি দিব ন তো নেক্সট এখন আছে ৱেগনাৰ তো এই ৱেগনাৰখন কিমান চনৰ এখন আপোনাৰ 2009 চনৰ হয় 2009 চনৰ হয় প্ৰাইস কিমান ৰাখিছে এখনৰ প্ৰাইস আছে 1,68,000 1,68,000 তো নেক্সট এখন আছে চেলেৰিঅ এই চেলেৰিঅ আপোনাৰ ৰেড কালাৰ এখনৰ প্ৰাইস কিমান ৰাখিছে এখনৰ প্ৰাইস আছে আপোনাৰ 3,85,000 3,85,000 ডিজেল নে পেট্ৰলৰ ন হয় কিমান দিব লাগিব ডাউন পেমেন্ট এখনৰ ডাউন পেমেন্ট দিব লাগিব আপুনি 1,30,40,000 ভিতৰত দিব লাগিব 1,30,40,000 টকাৰ ভিতৰত দিলে লৈ যাব পাৰিব কোনো অসুবিধা নাই চেলেৰিঅ তো নেক্সট এখন আছে আপোনাৰ সুইফট এখনৰ মডেল কি এখন মডেল VXi 2000 আপোনাৰ এখন 16 হয় আচ্ছা প্ৰাইস ইয়াৰ প্ৰাইস হৈছে আপোনাৰ 4,85,000 4,85,000 হয় তো নেক্সট এখন আছে বেলেনো এই বেলেনোখনৰ প্ৰাইসটো কিমান ৰাখিছে প্ৰাইসটো আছে আপোনাৰ 6,10,000 6,10,000 কিমান চনৰ এখন 17 চনৰ হয় তো নেক্সট হয় আপোনাৰ জেটা সেকেন্ড টপ মডেল AMT জেটা হয় তো নেক্সট এখন আছে টাটা সুমো 4 লাখ আচ্ছা এখন ডাউন পেমেন্ট 1.5 লাখ মান দিলে আহিব না আহি যাব দাদা আহি যাব ন পেট্ৰল নে ডিজেল এখন আপোনাৰ 13 73,000 চলিছে আচ্ছা নেক্সট এখন আছে আপোনাৰ আৰ্টিগা ZDI হয় এইখন আপোনাৰ 15 হয় আচ্ছা আপোনাৰ 90,000 চলিছে এইখনৰ প্ৰাইসটো ৰাখিছো আমি 620 আচ্ছা নেক্সট এখন আছে আপোনাৰ স্কৰপিঅ S11 নে S11 প্ৰাইস কিমান ৰাখিছে এইখনৰ আপোনাৰ 1450 আছে 14,50,000 14,50,000 14.5 লাখ টকা তেওঁলোকৰ দাম কৈছে তো যদি পছন্দ আছে ল'ব পাৰে তো নেক্সট এখন আছে ইনোভা কিমান চনৰ ইনোভাখন এইখন আপোনাৰ ইনোভা ক্ৰিষ্টা 16 হয় এইখন হয় আপোনাৰ 1 লাখ প্লাস চলিছে এইখন হয় এইখনৰ প্ৰাইসটো আমি 16 লাখ ৰাখিছো 16 লাখ গাড়ী কন্ডিশন ধুনীয়া হৈ আছে গাড়ী কন্ডিশন ভাল 16 লাখ টকা তেওঁলোকে দাম কৈছে দাম কমি যাব কোনো অসুবিধা নাই যদি আপোনালোকৰ ইনোভা ল'বলৈ ইচ্ছা আছে তেতিয়াহ'লে আহক শিফটিং গিয়াৰ্ছ
শিফটিং গিয়াৰ চাব আপোনালোকে গাড়ী লৈ যাব পাৰিব নেক্সট দাদা এখন আছে ডাষ্টা হয় এখনৰ প্ৰাইচ কিমান মডেল কি এখনৰ প্ৰাইচ আছে 850 হয় RXZ মডেল হয় 2020 হয় আচ্ছা আপোনাৰ ৰানিং হৈছে এখন 52000 ডাউন পে'মেণ্ট কিমান দিব লাগিব এখনৰ এখনৰ কাৰণে ডাউন পে'মেণ্ট আপুনি 2 লাখ দিলে হ'ব 2 লাখ টকা ডাউন পে'মেণ্ট হয় পেট্ৰল নে ডিজেল গাড়ীখনৰ পেট্ৰলৰ ন হয় পেট্ৰলৰ ডাষ্টা যদি আপোনালোকে ল'ব বিচাৰে তেতিয়া ল'ব পাৰে নেক্সট এখন আছে আপোনাৰ থাৰ পেট্ৰল নে ডিজেল এখন ডিজেল প্ৰাইচ কিমান আহিছে এখনৰ প্ৰাইচ আছে 1625 মানে আপোনাৰ 16,25,000 তো এখন গাড়ী আপোনাৰ ডাউন পে'মেণ্ট কিমান দিব লাগিব এখনৰ কাৰণে আপুনি ডাউন পে'মেণ্ট দিব লাগিব 5 লাখৰ ওচৰতে দিব লাগিব 5 লাখৰ ওচৰতে দিব লাগিব নেক্সট এখন আছে থাৰ এখন কিমান চনৰ এখন 21ৰ এখনৰ ডাউন পে'মেণ্ট কিমান দিব লাগিব দাদা এখনৰ ডাউন পে'মেণ্ট কি সেম প্ৰাইচ হয় 16,25,000 এখন খালি পেট্ৰল হয় আপোনাৰ পেট্ৰলৰ হয় তো নেক্সট এখন আছে দাদা ভেনু সানৰুফ ফেচিলিটি আছে এছএছ অপচনেল হয় 2000 আপোনাৰ 19ৰ হয় ওকে হয় ইয়াৰ প্ৰাইচটো আছে আপোনাৰ 8,90,000 আচ্ছা এখনৰ ডাউন পে'মেণ্ট কিমান দিব লাগিব দাদা এখনৰ ডাউন পে'মেণ্ট দিব লাগিব আপুনি 2.5 লাখ মান দিব লাগিব 2.5 লাখ মান টকা ডাউন পে'মেণ্ট দিব লাগিব তো এখন আছে দাদা চেলেৰিঅ নিউ লুক্সৰ এই চেলেৰিঅ'খনৰ মডেল কি প্ৰাইচ কিমান দিব লাগিব দাদা এখন আপোনাৰ চেলেৰিঅ X হয় এইখন আপোনাৰ 2019ৰ গাড়ী হয় আচ্ছা এইখন চলিছে আপোনাৰ 31,000 ওকে প্ৰাইচ কিমান দিব লাগিব এইখনৰ প্ৰাইচ আছে আপোনাৰ 550 1.5 লাখ মান টকা ডাউন পে'মেণ্ট দিলে আহিবনে আহিব দাদা তো নেক্সট এখন আছে WRV নেকি এখন WRV টপ মডেল হয় সানৰুফ আছে আপোনাৰ এখন আপোনাৰ ডিজেল নে পেট্ৰল এখন ডিজেল প্ৰাইচ কিমান ৰাখিছে এইখনৰ আপোনাৰ 620 2 লাখ মান দিলে ডাউন পে'মেণ্ট আহি যাব দাদা তো নেক্সট এখন আছে হোৱাইট কালাৰ ক্ৰেটা আছে এই ক্ৰেটাখনৰ প্ৰাইচটো কিমান আহিব এইখন আপোনাৰ 850 আছে প্ৰাইচটো এখন টপ মডেল আপোনাৰ তেতিয়া 2017ত এখন টপ মডেল আছিল আচ্ছা আপোনাৰ পুছ বাটন আহিব হয় আপোনাৰ বেক কেমেৰা আহিব আচ্ছা আপোনাৰ য়েলো হুইল লাগি আছে এখন প্ৰাইচ কিমান এখনৰ প্ৰাইচ এইখনত আপোনাৰ 850 ডাউন পে'মেণ্ট 3 লাখ দিলে আহিবনে আহি যাব দাদা আহি যাব নেক্সট এখন আছে হুণ্ডা চিটি নিউ লুক্স নে অল্ড লুক্সৰ হুণ্ডা চিটি নিউ লুক্স নে অল্ড লুক্স প্ৰাইচ কিমান ৰাখিছে এইখনৰ আপোনাৰ 680 ৰিফাইনেন্স হৈ যাব দাদা তো নেক্সট এখন আছে আপোনাৰ ক্ৰেটা কাষ্টমাৰে চাই আছে বা যি কি নহওক এখন আছে ফৰ্ড ইক' স্পৰ্ট এখন কিমান চনৰ গাড়ী এখন আপোনাৰ 2020ৰ হয় এখনৰ প্ৰাইচ কিমান আহিব এখনৰ প্ৰাইচ আছে আপোনাৰ 550 5,50,000 ডিজেল নে পেট্ৰল এখন আপোনাৰ পেট্ৰলৰ ন তো মই ইক' স্পৰ্টখনৰ ভিতৰতে দেখাই দিছোঁ চাওক গাড়ী খুব ধুনীয়া হৈ আছে যদি আপোনালোকে ইক' স্পৰ্ট ল'ব বিচাৰে তো ল'ব পাৰে এখন মাৰুতি চুজুকি ইক' ভেন এখনৰ প্ৰাইচ কিমান এখনৰ প্ৰাইচটো আছে আপোনাৰ 4,50,000 কিমান চনৰ গাড়ী এখন আপোনাৰ 2019ৰ গাড়ী হয় 2019 চনৰ গাড়ী 2019 চনৰ গাড়ী ইক' ভেন আৰু বহুতে মোক কমেণ্ট কৰি আছিলে ইক' ভেনৰ কাৰণে আজি মই দেখালোঁ একদম নতুন গাড়ী মাত্ৰ 10,000 কিলোমিটাৰ চলিছে চাওক গাড়ীখনৰ ভিতৰটো মই দেখুৱাই দিছোঁ যিসকলে ইক' ভেন ল'ম বুলি ভাবিছে নতুন AC আছে এখন গাড়ীত তো ল'ব পাৰে দেৰি নকৰিব আহক শিফটিং গেৰেজ গুৱাহাটী পশ্চিম বৰাগাঁও দাদা এইফালে আছে এখন কিয়া কাৰ্নিভেল লাক্সাৰী গাড়ী লেমজিন টাইপ কাৰ দেখালোঁ আজি কিয়া কাৰ্নিভেল তো গাড়ীখনৰ ভিতৰটো চাওক কিমান যে ফিচাৰ্ছ আছে মানে সীমা নাই লাক্সাৰী একদম মানে আপোনালোকে কিয়া কাৰ্নিভেল ল'ব পাৰে এইফালে ফ্ৰণ্টত এইফালে আছে ছানৰুফ ফ্ৰণ্টত আছে ছানৰুফ এইফালে আছে আপোনাৰ লেপটপ আছে ইয়াতে ছিটবিলাক চাওক না কিমান লাক্সাৰী ছিট মানে কেপ্টেইন ছিট প্ৰাইচ কিমান ৰাখিছে এখনৰ 28,50,000 আৰু এখন নতুন কিনিবলৈ গ'লে কিমান মান যায় নতুন কিনিব গ'লে আপোনাৰ এইটো 50 লাখৰ ওচৰতে যাব যদি পচন্দ হৈছে শিফটিং গিয়াৰ্ছ আহক গুৱাহাটী পশ্চিম বৰাগাঁও এটা হেৰিয়া প্ৰাইচ কিমান এইখন আপোনাৰ 1650 আছে 1650 মানে 2020 হয় এইখন 2020 চনৰ 16,50,000 আপোনাৰ 31,000 চলিছে 31,000 চলিছে টপ মডেল পেনাৰমিক সানৰুফ আছে আপোনাৰ পেনাৰমিক সানৰুফ আছে বহুতে টাটা হেৰিয়া বিচাৰি থাকে তো পেনাৰমিক সানৰুফ থকা টাটা হেৰিয়া যদি ল'ব বিচাৰে আহক শিফটিং গিয়াৰ্ছত পাই যাব আৰু এইখনৰ দাম ৰাখিছে তেওঁলোকে 16.5 লাখ টকা নহয় জানো ডাউন পে'মেণ্ট 5 লাখ মান দিলে আহিবনে আহি যাব নেক্সট এখন আছে হুণ্ডাই ক্ৰেটা ব্লেক কালাৰ এইখন আপোনাৰ SX প্লাছ অপচনেল হয় 2018ৰ হয় আপোনাৰ 40 প্লাছ ৰানিং হৈছে প্ৰাইচ কিমান আহিছে এইখনৰ 10,10,000 10,10,000 টকা দাম ৰাখিছে দাম কমি যাব কোনো অসুবিধা অডি Q3 এখনৰ প্ৰাইচ কিমান এখনৰ প্ৰাইচ আছে আপোনাৰ 25,50,000 ডাউন পে'মেণ্ট কিমান দিব লাগিব ডাউন পে'মেণ্ট এখন আপুনি 10 লাখ দিব লাগিব তো নেক্সট এখন আছে আপোনাৰ কিয়া কাৰেন্স নেকি নহয় এখন সনেট হয় কিয়া সনেট এখনৰ প্ৰাইচ কিমান ৰাখিছে
এইখনৰ প্ৰাইচ আপোনাৰ 10,50,000 আছে আপোনাৰ টপ মডেল GT লাইন হাঁ ডাউন পে'মেণ্ট কিমান দিব লাগিব ডাউন পে'মেণ্ট আপোনাৰ 3 লাখ মান দিব লাগিব 3 লাখ A for OD হয় প্ৰাইচ কিমান এখনৰ প্ৰাইচ আছে আপোনাৰ 13,80,000 আচ্ছা ডিজেল নে পেট্ৰল এখন পেট্ৰল পেট্ৰলৰ যদি আপোনালোকে অডি ল'ম বুলি ভাবিছে তেতিয়াহ'লে ছেডানত এখন অডি ল'ব পাৰে শ্বিফটিং গিয়াৰ্ছৰ পৰা আৰু এড্ৰেছটো মই আকৌ এবাৰ কৈ দিছোঁ আপোনালোকক গুৱাহাটী পশ্চিম বৰাগাঁও শ্বিফটিং গিয়াৰেজ SUV ছেগমেণ্ট হেচবেক ছেগমেণ্ট ছেডান ছেগমেণ্ট আৰু লেম'জিন কাৰ মানে কিয়া কাৰ্নিভেল অফিচ এইফালে সোমাই যায় অফিচটো মই আপোনালোকক দেখাই দিছোঁ এইফালে অফিচ আপোনালোক আহিব আৰু ইয়াত যিমানখিনি গাড়ী আছে সকলোখিনি গাড়ীৰ মই আপোনালোকক ডিটেইলছ দি দিলোঁ যদি এই গাড়ীখিনিৰ মাজৰ পৰা আপোনালোকে ল'ম বুলি ভাবিছে আহক ডিলাৰত ভিজিট কৰক ভিজিট কৰি আপোনালোকে গাড়ী চাওক টেষ্ট ড্ৰাইভ কৰক তাৰপিছতে আপোনালোকে বুকিং কৰক তাৰপিছতে আপোনালোকে যদি ফাইনেন্স কৰে প্ৰচেছ চলিব তাৰপিছত গাড়ী ডেলিভাৰী হ'ব এইটো আছিলে এটা সৰু ভিডিঅ' যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নতুন এটা ভিডিঅ'লৈ পুনৰ এটা ভিডিঅ'ত লগ পাম আজিলৈ আহোঁ জয় আসাম ধন্যবাদ